আমি বিৰাট উৎসাহিত অনুভৱ কৰিছোঁ। আৰু এইদৰে যদি আপোনালোকে আমাক সহযোগ কৰি যায়, উৎসাহিত কৰি যায়, আমি আমাৰ কামখিনিক আৰু বহুত আগুৱাই নিবলৈ আমি চেষ্টা কৰিম বা পাৰিম। এতিয়া যিটো কথা দুখ পাইছোঁ মই সেইটো কথা কওঁ যে মই পোষ্ট এটাও দিছিলোঁ পৰহি যে চিনেমাখন চাই থাকোঁতে ভিডিঅ' কৰি আপলোড নকৰিব। ভিডিঅ' ঠিক আছে বাৰু, নিজৰ কাৰণে কৰিলে বুলি মই ধৰি ল'লোঁ, কিন্তু তাৰপিছত এই ইউটিউবত আপলোড কৰা, ফেচবুকত আপলোড কৰা, আৰু অকণমানো নহয় একেবাৰে 14 মিনিট 15 মিনিট, কোনোবাইতো একদম পাৰ্ট 1 পাৰ্ট 2 লিখি দিছে। এইটোতো বিৰাট বেয়া কথা হৈছে, এইটো বিৰাট দুখৰ কথা যে ইমান কষ্ট কৰি আমি 4-5 বছৰৰ পৰিকল্পনা কৰি কষ্ট কৰি পেলাই এটা বস্তু নিৰ্মাণ কৰিছোঁ আৰু সেইটো কোনোবাই হঠাৎ এনেকৈ মোবাইলত ভিডিঅ' কৰি পেলাই ফেচবুক ইউটিউবত দি দিয়ে, এইটোতো বিৰাট বেয়া কথা। অঁ, কিছুমানে এনেকৈ কমেণ্ট কৰা দেখিছোঁ যে আমি আৰু ইমান ভাল পাইছোঁ চিনেমাখন, আমি কি ভিডিঅ' নকৰিম নেকি? গতিকে এইটো কথা নহয়, এইটো মানে এনেকুৱা কিবা তাজমহল চোৱা নিচিনা কথা নহয় বা ৰংঘৰ চোৱা নিচিনা কথা নহয় যে আপুনি চাই ভাল লাগিল কাৰণে ফটো ভিডিঅ' কৰি পেলাই দি দিলে। ইয়াত এইখন এখন চিনেমা হয়, এই চিনেমাখন কি হৈছে, কাহিনী কি, মানে শেষত কি হৈছে, মাজত কি হৈছে, সেইবোৰকে চাবলৈ মানুহে হললৈ যায়। সেইবোৰকে যদি মানুহে ভিডিঅ' কৰি কৰি কি লাভ, কি চৰি কল এটা আহিছিলে, এনেকৈ যদি ফেচবুক ইউটিউবত দি দিয়ে আমাৰ কষ্টখিনি একদম অসাৰ্থক হ'ব। আৰু নিজে ভাবি চাওক, এজন মানুহে যিয়ে 2 কোটি টকা খৰচ কৰিছে এটা প্ৰডাক্ট বনাবলৈ, তেখেতে সেই বনোৱা ইমান খৰচ কৰা প্ৰডাক্টটো যদি এনেকৈ মানুহে ফেচবুকে ইউটিউবে দিবলৈ হয়, এইটোতো বিৰাট ভয়ংকৰ কথা হৈছে। মই নাজানো মানুহখিনিৰ মাজত ইমানখিনি এই মিনিমাম সজাগতাখিনি কিয় নাই। ছ' প্লিজ আপোনালোকে, মই যিসকলে লাইভ চাই আছে, মই আপোনালোকক অনুৰোধ জনাইছোঁ, য'তেই এনেকুৱা ভিডিঅ' পায় প্লিজ আমালৈ পঠিয়াব, মোক মেছেঞ্জাৰত পঠাব বা আমাৰ চিনেমাত যিকোনো জড়িত মানুহৰ লগত জড়িত মানুহলৈ পঠিয়াব। আৰু মই সঁচা কথা কৈছোঁ, এইবাৰ আমাৰ টীমৰ ফালৰ পৰা বা প্ৰডিউচাৰৰ ফালৰ পৰা অকণমান ষ্ট্ৰিক্ট সিদ্ধান্ত ল'বলগীয়া হ'ব পাৰে, হয়তো এজন দুজন এৰেষ্টো হ'ব পাৰে, তাৰ কাৰণে প্লিজ বেয়া নাপাব, কাৰণ এইটো বহুত বেছি হ'বলৈ লৈছে এতিয়া। আৰু মই বাকী সকলোকে অনুৰোধ জনাইছোঁ, আপোনালোকেও আপোনাৰ ফালৰ পৰা মানে পোষ্ট শ্বেয়াৰ কৰিব যে এনেকুৱা কৰাটো উচিত নহয়। আৰু যিসকলে আপলোড কৰিছে, আপোনালোকে যদি ভিডিঅ'টো চাই আছে, আপোনালোকে ইমিডিয়েট ভিডিঅ'টো ডিলিট কৰক, নহ'লে মই মানে ইচ্ছা নাছিল যদিও এতিয়া লিগেল একশ্যন ল'বলৈ আমি বাধ্য হ'ম। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।